মই বৰ্তমান গুৱাহাটী আছো কালিলৈ গুৱাহাটীলৈ গৈহে কিবা এটা সিদ্ধান্ত ল'ব পাৰিম জীৱনটো সদায় যুদ্ধ কৰিছ যেতিয়া এতিয়া জীৱনীৰ সকাম নাই তুমি তাৰ মানে ৰাজদীপক হে মহাসংকটলৈ ঠেলি দিছা ওকে ৰাজদীপ গ্ৰেট জব আমাৰ লগত কাম কৰিলে মালামাল হৈ যাবি কেলা ফালি পেলাবি কামৰ সময় ক'বলৈ আহিছ এওঁৰ নামটো কি আছে ৰণী অ ৰণী অ কমলা বস কোন হ'ব পাৰে তথাপি চেষ্টা কৰি আছো মূৰ্খহে তহঁত নেক্সট টাইম হ'বা নহয় বস এইবোৰ বিজনেছ কেৱল ব্যৱসায় কৰে নিজৰ প্ৰফিটৰ বাবেহে কৰে তেওঁলোকে কাকো কেয়াৰ নকৰে কি ছাৰ এইবিলাক আপুনি কি কৈছে মই ধৰিব পৰা নাই পঢ়া শুনা কৰি কি লাভ ছাৰ আমাক এৰি দিয়ক বছৰৰ লগত হাত মিলাই লওক